ওয়েলকাম মাই চেনেল অলকা হোম কিটচেন। মই আজি সৰিয়হ শাক কেনেকৈ বনালোঁ আপোনালোকক অকণমান শ্বেয়াৰ কৰিছোঁ। সকলোৱে বনাই খায় বাৰু, মই এইটো নকওঁ সৰিয়হ শাক সকলোৱে বনাই খাব জানে, কিন্তু বেলেগ বেলেগ ধৰণে সকলোৱে বনায়। মই কেনেকৈ বনালোঁ অকণমান শ্বেয়াৰ কৰিছোঁ। প্ৰথমতে মই সৰিয়হ শাকখিনি ভালকৈ চফা কৰি কাটি লৈছোঁ। এতিয়া কেৰাহীত তেল দিছোঁ, অকণমান জিৰা দিছোঁ, তেজপুটামান নহৰু দিছোঁ, শুকান জলকীয়া 4টা দিছোঁ, কেঁচা জলকীয়া 2টা দিছোঁ। এয়া আলু এটা কাটি লৈছোঁ, অকণমান আলুটো ভাজি ল'ম জিৰাৰ লগত। এতিয়া বিলাহী দিছোঁ, নিমখ দিছোঁ, হালধি দিছোঁ। মই পিঁয়াজ ব্যৱহাৰ কৰা নাই, পিঁয়াজ নিদিয়াকৈ মই সৰিয়হ শাকখিনি বনাম। বহুত টেষ্টি হয় এনেকৈ বনালে, আপোনালোকে বনাই খাই চাবচোন। এতিয়া সৰিয়হ শাকখিনি দি দিছোঁ। এতিয়া অকণমান কম জুইত ভাজি ল'ম শাকখিনি। এতিয়া মই 3 চামুচ মচুৰ দাইল দিছোঁ। খুব টেষ্টি হয় এনেকৈ বনালে, বেলেগ চব্জিৰ কোনো দৰকাৰে নাই। এই শাকটো এনেকৈ বনালে খাবলৈ এবাৰ খালে খাই থাকিবৰ মন যায়। আপোনালোকে বনাই খাই মোক কমেণ্ট কৰিব কেনেকুৱা লাগিছে। এয়া আদা নহৰুৰ পেষ্ট দিছোঁ অলপ, 1 চামুচ দিছোঁ আদা নহৰুৰ পেষ্ট, সৰু চামুচ এখনেৰে। এতিয়া অকণমান জিৰা গুড়ি দিছোঁ, এয়া ধনিয়া গুড়ি দিছোঁ, অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, আৰু 5 মিনিট ভাজি ল'ম মই শাকখিনি। প্ৰথমতে কম জুইত ভাজি ল'ব লাগে, পিছত অকণমান জুইটো বঢ়াই দি শুকানকৈ ভাজি ল'ব লাগে। ইমান টেষ্ট হয় এই শাকটো। এয়া ৰেডি হৈ গৈছে মোৰ এই সৰিয়হ শাকৰ চব্জি। কেনেকৈ বনালোঁ আপোনালোকক দেখালোঁ। ৰেডি হৈ গ'ল মোৰ সৰিয়হ শাকৰ ৰেচিপি। আজিলৈ আহিছোঁ দেই, নমস্কাৰ।